ষ্টুডেণ্টৰ কাৰণে এটা পাৰফেক্ট লেপটপ আৰু ইয়াৰ মডেলটো হৈছে ফিফটিন এছ জি আৰ ডাবোল জিৰ' ওৱান টু এ ইউ মনত ৰাখিব ফিফটিন এছ জি আৰ ডাবোল জিৰ' ওৱান টু এ ইউ ইয়াৰ মডেল নাম্বাৰ আৰু ইয়াৰ এম আৰ পি হৈছে ফ'ৰ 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 ডাবল ছিক্স কিন্তু ইয়াৰ বজাৰত ৰেট অফলাইন মাৰ্কেটততো ফ'ৰ্টি ফ'ৰলৈকে গুচি যাব কেতিয়াবা ঠাই বিশেষে আৰু অনলাইনত থাৰ্টি নাইন বা ফ'ৰ্টি থাউজেণ্ডত আপুনি পাব এই লেপটপটো ষ্টুডেণ্টৰ কাৰণে একদম পাৰফেক্ট বুলি মই ভাবোঁ ছাইজ শ্বেপ ৱেইট আৰু কনফিগেশ্যনৰ ফালৰ পৰা আহকচোন চাওঁ এই লেপটপটোত কি ধৰণৰ এনেকুৱা দিছেনো যে এই লেপটপটো ষ্টুডেণ্টৰ কাৰণে পাৰফে পাৰফেক্ট হৈ পৰিছে বা হোম ইউজ কৰাৰ কাৰণে বেছি ওজন নহয় ওৱান পইণ্ট চেভেন কেজি বহুত বেছিও নহয় আৰু বহুত কম বুলি ক'ব নোৱাৰি কাৰণ কেলৈ ওৱান পইণ্ট টু ওৱান কেজিও লেপটপ আহি গ'ল আজিকালি এইটো কিন্তু এটা ওৱান পইণ্ট ছেভেন ধুনীয়া ৱেইটৰ লেপটপ ইমান এটা বৰ বেছি গধূলি লৈ ফুৰিবৰ কাৰণে মানে আৰামে পাৰিব আৰু চিলভাৰ কালাৰ দেখিছে সুন্দৰ লেপটপ আৰু যদি আপুনি ৰাইট চাই ৰাইট হেণ্ড চাইডে চাই ইয়াত কি কি প'ৰ্ট দিছে প্ৰথমতে আপুনি এটা চাৰ্জিং প'ৰ্ট পাব লগতে দুটা ইউ এছ বি ছুপাৰ স্পীড ইউ এছ বি বুলি কয় এইচ পিয়ে আৰু পিছপিনে ইমান এটা একো নাই আৰু এটা ডাঙৰ কাৰ্ড যোনটো এছ ডি কাৰ্ড শ্লট যোনটো ডি এছ এল আৰ কাৰ্ড আৰামছে ইয়াত সোমাই যাব এনেকুৱা এটা কাৰ্ড শ্লট পাইছে আৰু যদি আমি এই লেফ্ট হেণ্ড চাইডে যদি চাওঁ পোনপ্ৰথমতে আপুনি পাব এটা লেণ্ড প'ৰ্ট এইচ ডি এম আই প'ৰ্ট আৰু এইটো টাইপ চি প'ৰ্ট য'ত আপোনাৰ যোনটো কেবুলডাল লগাই দিয়াৰ লগে লগে পাৱাৰ বেংক হিচাপে কাম কৰি মোবাইলটো চাৰ্জ দি ৰাখিব পাৰিব আৰু এইকেইটা হ'ল লাইট ইণ্ডিকেশ্যন এটা অন হৈ থকা আৰু এটা ৰানিং হৈ থকা এনেকুৱা আৰু এইটো চাইডে একো নাই আৰু এইটো হৈ গ'ল কম্ব' জেক হেডফোন জেগ মাইক আৰু হেডফোন দুয়োটাই কাম কৰে আৰু বেক চাইডে দেখিছে একদম নীল একো নাই ব্লেংক আৰু এই ফ্ৰণ্টৰ ছাইডেও বহুত বেছি মানে শ্লিম নেদেখায় লেফ্ট ৰাইডটো নেদেখায় আৰু তলৰ পোনে যদি চাই দীঘল দীঘলকৈ দুটা ৰাবাৰ পেড দিয়া আছে য'ত আপোনাৰ এই মানে গ্ৰীপটো ধৰিবৰ কাৰণে আৰু লেপটপটো অলপ উঠাই ৰাখিব যাতে এয়াৰ উলহমা কৰিবলৈ সুবিধা হ'ব কিন্তু এয়াৰ ভেনখন চাওক একদম মানে ইমান এটা মই ভাল পোৱা নাই আৰু এটা পাৰি যদি দি দিয়া হ'লে বেছি ভাল আছিলে কুলিঙৰ ক্ষেত্ৰত বেছি ভাল হ'লহেঁতেন আৰু উইণ্ড'জ ষ্টিকাৰ যোনটো লাগি আছে এইটো গম পাইছে যে উইণ্ড'জ অৰিজিনেল লগতে আহিছে আৰু এইচ পিৰ লগতে মাজতে দিছে ধুনীয়া একদম মানে কাটিং কৰি দিছে আৰু এম্বেডেড লগো আৰু এইটো ছাইডে যদি চাই টাচপিড কীবৰ্ড গোটেইখিনি ছেইম কালাৰ বডি কালাৰ তলৰ পিনৰ সৈতে চিলভাৰ কালাৰ আৰু নেন' বেজেলৰ সৈতে মাইক্ৰ' এজ ছুপাৰ মাইক্ৰ' এজ বুলি ক'লেও বেয়া নহয় বিছ হেজাৰ টকীয়া লওক পঁচিছ ত্ৰিছ চল্লিছ হাজাৰ টকীয়া লওক এইচ পিৰ বহুতকেইটা মডেলৰ ছেইম একেটাই ডিজাইন ডিছপ্লেখখনৰ এটা ভাল গুণ আছে যে এইটো আই পি এছ ডিছপ্লে' আপুনি মন কৰিব এইচপিৰ লেপটপবোৰত বা অন্য লেপটপত ত্ৰিছ পঁয়ত্ৰিছ হাজাৰ টকাৰলৈকে খুব আই পি এছ ডিছপ্লে কম দিয়ে টি এ ভি এনেকুৱা কিবা কিবি দি দিয়ে আই পি এছ পেনেল খুব কম দিয়ে কিন্তু এইখন ফুল এইচ ডি ওৱান জিৰ' এইচ জি অ' পি আই পি এছ ডিচপ্লে য'ত টু ফিফটি নিটছ পাব ব্ৰাইটনেছৰ ক্ষেত্ৰত আপোনালোকে ইমান এটা প্ৰব্লেম নাপাব কাৰণ কেলৈ টু ফিফটি নিটছ থাকিব আৰু ফিফটিন পইণ্ট ছিক্স ওৱান জিৰ' এইট জি অ' পি ফুল এইচ ডি আৰু ওৱান ফ'ৰ ওৱান পি পি আইও পাব আৰু লগতে পাব ফৰ্টি ফাইভ পাৰ্চেণ্ট এন টি এছ চি কালাৰ কেমে মাইক্ৰেজৰ লগত যিখন স্ক্ৰীণ আহিছে আপুনি কিন্তু চলাবলৈ ইমান বেয়া নাপাব মানে এটা ষ্টুডেণ্টৰ কাৰণে ইয়াতকৈ বেছি ধৰক আপোনাৰ ব্ৰাইটনেছ থকা বা ইয়াতকৈ বেছি ৰিফ্ৰেছ ৰেট থকা এনেকুৱা ধৰণৰ কিছুমান দৰকাৰ নহ'লেও হয় যিবোৰ ক্ষেত্ৰত এইখন স্কিনে আপোনালোকক মই ভাবোঁ যে বহুত ধুনীয়াকৈ সহায় কৰিব নৰ্মেল যিবোৰ বেছিক কামবোৰ থাকে এইবোৰ কাম কৰিবলৈ বেছিক গেমো ইয়াত ধুনীয়াকৈ চলিব কাৰণ কেলৈ মই কৈ আছোঁ ইয়াত প্ৰচেছৰ বহুত ভাল এটা প্ৰচেছৰ লাগি আছে লগতে এছ এছ ডিও আছে ইয়াত স্কিনৰ কোৱালিটিটো দেখিলে মইতো ফ্ৰেণ্ডছ মানে ইমানটো বাজেটত এইটো স্ক্ৰীণ সঁচাকৈ বৰ ধুনীয়া লাগিলে এতিয়া আমি চাম ইয়াৰ প্ৰচেছৰ বিষয়ে প্ৰচেছৰ কেনেকুৱা কি দিছে ইয়াত প্ৰচেছৰ ফ্ৰেণ্ডছ ৰাইজেন থ্ৰী প্ৰচেছৰ লাগি আছে এম ডি ৰাইজন থ্ৰী থ্ৰী টু ফাইভ জিৰ' ইউ প্ৰচেছৰ লাগি আছে যোনটো ক্লক স্পীড বা ইয়াৰ বেষ্ট স্পীডটো হৈছে টু পইণ্ট ছিক্স গিগাৰ্ছ আৰু যদি আপ এইটো টাৰ্ববোষ্ট হৈ যাব থ্ৰী পইণ্ট ফাইভৰলৈকে এইটো এটা ডুৱেল ক'ৰ প্ৰচেছৰ টু ক'ৰ ফ'ৰ থ্ৰেডছ প্ৰচেছৰ লগতে আপুনি ইয়াত পাব ফ'ৰ এম বি কেচ এ মেম'ৰি এই লেপটপ এই যোনটো লেপটপত যোনটো প্ৰচেছৰ ৰাইজন থ্ৰী এ এম ডি ৰাইজন থ্ৰী থ্ৰী টু ফাইভ জিৰ ইউ যোনটো প্ৰসেছৰ লাগি আছে ৰাইজনৰ এ এম ডিৰ এই লেপটপটো কিন্তু ষ্টুডেণ্টৰ কাৰণে পাৰফেক্ট কৰি পেলাইছে কাৰণ কেলৈ নৰ্মেল ৱৰ্কবোৰৰ কাৰণে বেচিক ৱৰ্কবোৰৰ কাৰণে কেজুৱেল ৱৰ্কবোৰৰ কাৰণে আপুনি আমছে কৰি নিব পাৰিব ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট ফটোশ্বপ পেজ মেকাৰ কৰিড'ৰ চি প্ৰগ্ৰামিং এনেকুৱা ভিজুৱেল বেচিক এইবোৰ অনায়াসে এই লেপটপটো ধুনীয়াকৈ চলাব পাৰিব আৰু সৰু সুৰা গেমবোৰটো ধুনীয়াকৈ কৰিব পাৰিব কিন্তু প্ৰ' লেভেল এডিটিং প্ৰ' লেভেল গেমিং ৰাইজেণ্ড প্ৰচেছৰ থাকিলেই যে আপুনি কৰিব পাৰিব তেনেকুৱা নহয় ইয়াত যদিও এছ এছ ডি দিছে বেচিক কামবোৰ কৰিবলৈ বিৰাট ধুনীয়া আপুনি বিৰাট স্মুথ পাব কিন্তু বহুত ডাঙৰ গেম খেলিবলৈ নহয় বহুত প্ৰ' লেভেল এডিটিং কৰিবৰ কাৰণে এইটো নহয় যদি ইয়াৰ ৰাইজেন থ্ৰী দিয়া আছে কিছুমানে ভাবে যে ৰাইজেন প্ৰসেচৰ হ'লেই চব কাম অনায়সে হৈ যাব তেনেকুৱা নহয় কিন্তু বেছিক গেম আপুনি আৰামছে কৰিব পাৰিব সৰস্বৰূ ফ্ৰেণ্ডছ কোনো গুণে কম নহয় এটা এজন ষ্টুডেণ্ট বা হোম ইউজ বা নৰ্মেল ইউজৰ কাৰণে হেভি ইউজৰ কাৰণে তেওঁলোকে নিজে চাই ল'ব কেনেকুৱা কেনেকুৱা ল'ব কিন্তু কোনোবা এজন মানুহে যদি নাজানে যে মই এনেও অলপ এটা লেপটপ ল'ম শিকিম বা ইয়াত পঢ়িম ৱেব ছাৰ্ফিং কৰিম বা অলপ সৰু সুৰা গেম খেলিম বা সৰু সুৰা এডিটিং কৰিম তেনেকুৱা কাৰণে এই লেপটপটো মই ভাবোঁ যে পাৰফেক্ট লেপটপ এতিয়া অন্যবোৰ বস্তু চাম আৰু ইয়াত ফ্ৰেণ্ডছ ইয়াত গ্ৰাফিক্স এ এম ডি ৰেড এণ্ড গ্ৰাফিক্স বুলি লিখা আছে আচলতে ইয়াত ভেগা ছিক্স গ্ৰাফিক্স আহিছে যোনটোত আপুনি যোনটো আপুনি প্ৰজেক্ট আহিছে ওৱান টু থ্ৰী এনেকুৱা ধৰণৰ গেমবোৰ ধুনীয়া খেলিব ম'ষ্ট ৱানটেড কাৰ্ড ৰেচিং ধুনীয়াকৈ খেলিব পাৰিব পাবজিও মানে একদম হাই ফ্ৰেমত নহয় কিন্তু ভাল ধৰণে খেলিব পাৰিব কিন্তু কিছুমান গেম আছে যিবোৰ বহুত বেছি গ্ৰাফিক্স কাৰ্ড আন এবল ডেডিকেটেড গ্ৰাফিক্স কাৰ্ড লাগে হাই ফাই গেম সেইবোৰতো ইয়াত নচলিব কিন্তু আনবোৰ গেম আপুনি ইয়াত মজা আছে চলাব পাৰিব কাৰণ কেলৈ গ্ৰাফিক্সটো ইমান ভেগা ছিক্স ইমান বেয়া গ্ৰাফিক্স নহয় ইন বিল্ড এইটো ডেডিকেটেড নহয় এইটো ইন বিল্ড গ্ৰাফিক্স অন্য এটা কাৰণ যে ষ্টুডেণ্টৰ কাৰণে বৰ ধুনীয়া হ'ব ইয়াত এছ এছ ডি লাগি আছে এন ভি এম ই এছ এছ ডি লাগি আছে টু ফিফটি ছিক্স যোনটো ইণ্টেলে প্ৰভাইড কৰিছে আৰু হাৰ্ড ডিস্ক লাগিছে হাৰ্ড ডিস্ক ড্ৰাইভ লাগি আছে ওৱান টি বি মানে এক হেজাৰ জিবি আপুনি ষ্ট'ৰেজৰ কাৰণে পালে আৰু এটা টু ফিফটি ছিক্স জি বি ষ্ট'ৰেজকো পাব আৰু এইটো আচলতে উইণ্ড'জটো এছ এছ ডি সোমাই থকাৰ কাৰণে স্পীডৰ ক্ষেত্ৰত বোম বৰ ধুনীয়া স্পীড পায় আৰু লগতে ৰেম পাব আপুনি এইট জিবি এখন ৰেম ডি ডি আৰ ফ'ৰ চৌবিছশ মেগাহাৰ্জ যদিও তিনি হাজাৰ বা থাৰ্টি টু মেগাহাৰ টু হাণ্ড্ৰেড মেগাহাৰ্জৰ ৰেম দিয়া নাই চৌবিছশ মেগা হাৰ্জৰ এখন ৰেম দিছে কিন্তু ইয়াত দুটা শ্লট আছে এইট জিবি এইট জিবি কৰি ছিক্সটিন জিবিলৈকে আপুনি ধুনীয়াকৈ আপগ্ৰেড কৰি পাৰফৰ্মেন্স বুষ্ট কৰিব পাৰিব আৰু এটা কাৰণ ষ্টুডেণ্ট বা হোম ইউজৰ কাৰণে পাৰফেক্ট বা যিকোনো মানুহৰ কাৰণে পাৰফেক্ট লেপটপ হ'ব পাৰে যে ইয়াৰ বেটেৰীটো কোম্পানীৰ মতে বাৰ ঘণ্টা বেকআপ দিব কিন্তু মোৰ মতে বাৰ ঘণ্টা ই বেকআপ নিদিয়ে ফৰ্টি ওৱান ৱাট আৱাৰৰ এটা বেটেৰী লাগি আছে যোনটোৱে কোম্পানীয়ে দাবী কৰিছে যে বাৰ ঘণ্টা টুৱেলভ আৱাৰচ বেটেৰী বেকআপ ৰাম ৰাম মোৰ মতে ফৰ্টি ওৱান ৱাট আৱাৰৰ এটা বেটেৰীয়ে বাৰ ঘণ্টা আপোনাক বেকআপ দিব নোৱাৰে যদিও ইয়াত এছ এছ ডি লাগি আছে আপুনি মিনিমাম বা মেক্সিমামে যিভাৱে ছয় ঘণ্টা ধৰি লওক ছঘণ্টা বেটেৰী বেকআপ পাব আৰু এইটো এটা এডপ্টাৰ দিছে ছিক্সটি ফাইভ ৱাটৰ এডপ্টাৰ যোনটো ইয়াক চাৰ্জ কৰি দিব দুই ঘণ্টামানৰ ভিতৰতে বহুত বেছি স্পীডত চাৰ্জ কৰিব নোৱাৰিব কিন্তু দুই ঘণ্টামানৰ ভিতৰতে আপোনাৰ এইটো চাৰ্জ সম্পূৰ্ণ চাৰ্জ কৰি দিব আৰু আপুনি ছয় ঘণ্টা বেটেৰী বেকআপ উপভোগ কৰিব পাৰিব কানেক্টিভিটিৰ ক্ষেত্ৰত ফ্ৰেণ্ডছ ইয়াত ৱাইফাই দিছে ব্লুটুথ আৰু আপোনাৰ এটা কাৰ্ড ৰিডাৰ শ্লট দিলে আৰু এটা ৱেব কেম দিছে যোনটো ডাবোল মাইকৰ সৈতে ৱেব কেম ছেভেন টুৱেণ্টি পি এইচ ডি ৰিজলনৰ এটা ডাবোল মাইকৰ সৰতে সৈতে দিছে ইয়াতে আৰু যোনটো এইটো স্পীকাৰ দুটা ডুৱেল স্পীকাৰ লাগি আছে ফ্ৰেণ্ডছ ইয়াত টু ৱাট টু ৱাট ছাউণ্ড কোৱালিটি ইমান বেয়া নহয় মই এতিয়া আপোনালোকক দেখাওঁ যে ইয়াৰ চাউণ্ড কোৱালিটিটো কি ধৰণৰ হয় ইণ্টাৰনেটতে এটা ভিডিঅ' লগাওঁ বা ছাউণ্ড এটা প্লে' কৰি দেখাওঁ আপোনালোকে গম পাওক যে ইয়াৰ চাউণ্ড কোৱালিটিটো কেনেকুৱা বা আপোনালোকে ইউজ কৰি আছে যদি ইয়াৰ ছাউণ্ড কোৱালিটি কেনেকুৱা পাইছে মোক জনাবলৈ নাপাৰিব সেই টাচপেডখন মাল্টি টাচ ছাপ'ৰ্ট কৰা এখন টাচপেড বৰ ধুনীয়া চলাবলৈ কিন্তু এইকেইটা বৰ্তমানকেইটা আঁতৰাই দিব লাগে এতিয়া আৰু এনেকুৱাবোৰ দিলে ভাল নেদেখি ধুনীয়া নালাগে এখন চিংগল মানে টাচপেড দিলে বৰ ধুনীয়া দেখি কিন্তু চলাবলৈ কিন্তু এইখন বহুত ধুনীয়া আৰু কী ব'ৰ্ডখন দেখিছে নহয় বডি কালাৰ চিলভাৰ কালাৰ নিউমাৰি কীবৰ্ড আছে এখন ফুল চাইজ কীবৰ্ডৰ টাইপিং কৰি আগৰ ছেইম আগৰবোৰৰ নিচিনা ছেইম কীবৰ্ডৰ এইবোৰ আগৰবোৰৰ নিচিনা আৰু ইয়াতেই ৰাইজেন থ্ৰী ষ্টিকাৰ আৰু এম ডি ৰেড অন গ্ৰাফিকছ দি আছে আৰু এটা মেইন কথা যে ইয়াত উইণ্ড'জ টেন অৰিজিনেল প্ৰি ল'ডেড আহিছে লগতে অফিচ টু থাউজেণ্ড নাইনটিন প্ৰি ল'ডেড আহিছে ৰেজিষ্টাৰ কৰি ল'ব আৰু উপভোগ কৰি থাকিব সেইকাৰণে কৈছোঁ যে ষ্টুডেণ্টৰ কাৰণে মজা লেপটপ এইটো টু থাউজেণ্ড নাইণ্টিন আহিছে এছ এছ ডি আছে হাৰ্ড ড্ৰাইভো ওৱান টি বি স্ক্ৰীণখনো ভাল ওৱান জিৰ' এইট জিৰ' পি স্ক্ৰীণ বেটেৰী কোম্পানীৰ মতে বাৰ ঘণ্টা কিন্তু আপুনি নধৰিব বাৰ ঘণ্টা ছয় ঘণ্টাই ধৰকচোন আৰু বৰ বেছি ৱেইট নহয় লেপটপটোৰ আৰু কানেক্টিভিটিৰ ক্ষেত্ৰতো গোটেইখিনি দিছে কাৰ্ড লিডাৰো দি দিছে আৰু মই ভাবোঁ অভাৰ অল বহুত ধুনীয়া লেপটপ যদি আপোনালোকে এই লেপটপটো ইউজ কৰি আছে আগৰ পৰা তেনেহ'লে মোক আপোনালোকে জনাব নাপাৰিবচোন এই লেপটপটো কেনেকুৱা কি কথা কি পাৰফৰ্মেঞ্চ ভাল পাইছে কি পাৰফৰ্মেন্স বেয়া পাইছে তেতিয়া আন দুজন মানুহে আপোনাৰ কমেণ্ট চাই গম পাব যে এই লেপটপটো তেওঁৰ কাৰণে উপযুক্ত হয় নহয় ফ্ৰেণ্ড এনেকুৱা ধৰণৰ ভিডিঅ' মই পিছলৈ আনিয়ে থাকিম মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব বুলি মই আশা কৰিলোঁ আজিলৈ আহিছোঁ পুনৰ এটা ভাল ভিডিঅ'ত লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই জয় অসম